হাই ফ্ৰেণ্ডছ, আজি আফটাৰ ইফেক্টছটো খুলি চাওঁচোন। কিমান সৰু সৰু বাটন আছে দেখিছে, কিমান ক্লিক কৰিবৰ কাৰণে কিমান সৰু সৰু সেই চিম্বলবিলাক আছে। কিন্তু আটাইতকৈ ডাঙৰ কথা হ'ল, কেইটা বিভিন্ন ধৰণৰ পেজ আছে, ফাইল, এডিট, কম্পজিশ্যন, লেয়াৰ, ইফেক্ট, এনিমেশ্যন, ভিউ, উইণ্ডো, হেল্প। কিবা এটাতো আৰম্ভ কৰোঁ, নহয় জানো, কিবা এটাতো আৰম্ভ কৰা উচিত আফটাৰ ইফেক্টছত। মোৰ খুব প্ৰিয় হয় আফটাৰ ইফেক্টছ, খুব প্ৰিয়। ফাইললৈ গৈছোঁ, নিউ প্ৰজেক্ট কৰিলোঁ, এতিয়া ছেভ এজ কৰি পেলাই ডেস্কটপতে কৰিছোঁ, AS99 ছেভ কৰিছোঁ দেই। এতিয়া আমি কি কৰিম, ফাৰ্ষ্ট ফটো এখনেই কৰোঁচোন বাৰু, এটা ভিডিঅ'ত কৰাতকৈ ফটো এখন কৰোঁ। নিউ ফল্ডাৰ, নিউ হেৰি, এই গোটেইবিলাক আছে। এতিয়া আমি ফাইলত গৈ পেলাই ইম্পৰ্ট ফাইল কিবা এটা আৰম্ভ কৰোঁ, কিবা এটা ডেস্কটপত গ'লোঁ। ডেস্কটপত গৈ পেলাই দেখিছোঁ বিভিন্ন ফটোবিলাক আছে, বিভিন্ন ফটোবিলাক দেখি এই গণপতি ফটোখনে আনোচোন বাৰু, গণপতি বাপ্পাৰ পৰা আৰম্ভ কৰোঁ দেই। এতিয়া এই ফটোখন আহিলে, ফটোখন অহাৰ পিছত কৰিছোঁ, অহা নাই, কি কৰিব লাগিব এতিয়া। এতিয়া দেখিছে মই আপোনালোকক কেনেকৈ দেখুৱাইছোঁ, তেনেকৈ আচলতে R&D কৰাটো খুব ইম্পৰ্টেণ্ট, ৰিচাৰ্চ এণ্ড ডেভেলপমেণ্ট কৰাটো। আপুনি এক্সপ্ল'ৰেশ্যন শ্বুড বি অন, এক্সপ্ল'ৰ কৰিব লাগে আচলতে কি হয়নো এইটো বাটনেৰে কি হয়। এতিয়া JPG দেখিছে, এইখন ৰাইট ক্লিক কৰক, নিউ কম্প ফ্ৰম ছিলেকশ্যন, নতুন কম্পজিশ্যন ক্লিক কৰি দিলে দেখিছে ফটোখন আহিছে। মোৰ ইয়াত কেপছ লক অন আছে, অফ কৰি দিলোঁ, দেখিছে। আজি আমাৰ প্ৰথম আফটাৰ ইফেক্টছত এটা ছেশ্যন আৰম্ভ কৰিলোঁ, এখন ফটো ইম্পৰ্ট কৰিলোঁ দেই। এখন ফটোখন ইম্পৰ্ট কৰিলোঁ, এতিয়া স্ক্ৰল কৰি দিলে, তললৈ কৰিলে ডাঙৰ হৈ যায়, ওপৰলৈ কৰি দিলে, স্ক্ৰল কৰিলে সৰু হৈ যায়। ইমানখিনিতো শিকিলোঁ নহয় জানো, মই ভাবোঁ ডাঙৰ কথা। এতিয়া আকৌ ভিডিঅ' ফাইল নেক্সট আমি কৰিম ইম্পৰ্ট, সৰু সৰু এনিমেশ্যন কেনেকৈ কৰিব পাৰি, তাত VFX কেনেকৈ দিব পাৰি, এনিমেট কেনেকৈ কৰিব পাৰি, বিভিন্ন লেয়াৰ কৰি পেলাই প্লেক্সাছ কেনেকৈ এনিমেট কৰে, প্লেক্সাছ কেনেকৈ প্ৰগ্ৰেমিং কৰে ছেমছাঙৰ এডটো, সেইটো আমি শিকিম। মোৰ বৰ ভাল লাগে কৰি পেলাই, মোৰ খুব চখ হয় আচলতে প্লেক্সাছ আপোনাৰ এনিমেট কৰা। প্লেক্সাছ আপোনালোকে ইউটিউবত চাব পাৰে, প্লেক্সাছ বুলি, PLEXUS, প্লেক্সাছ ছেমছাং এড বুলি, সেইটোও আমি শিকিম দেই। তেতিয়াহ'লে ইয়াত ফাইল আকৌ ছেভ কৰি লৈছোঁ, থেংক ইউ।